अबे हेल्थ है लो लो कोई पला है एत्ता दुत्ता कुकुर नहीं बे तीन डाल कुकुर आसे बे इकोन जगत नमस्कार आज नतुन चैप्टर डाल है जो डी लास्ट ऑफ अस पार्ट आमी हेल्थ क्रास्टर पर लाही आसु ना टॉमिक बिसारी आसे ना गंपा ना आरो आमी ओएन हंडरन तो आही आसु এবিৰ বয়ফ্ৰেণ্ড আছে নেক্সট বয়ফ্ৰেণ্ড ওৱেন তাক আমি মাৰিব লাগিব নহয় চোক মৰা বদলাটো আমি আহি আছোঁ এতিয়া হা আমাৰ এতিয়া আগত যিমানবোৰ আমাৰ আছে ন প্ৰব্লেম বহুত ডাঙৰ সমস্যা আমি মানে বন্দুকৰ গুলি মানে আমি যাতে এটা গুলিতে মৰে আমি নিমিবোৰ আমি তেনেকৈ কাম কৰিব লাগিব কাৰণ আমাৰ গুলি বহুত ইম্পৰ্টেণ্ট আৰু মানে আমাৰ এইবোৰ আছে এইবোৰো আমাৰ ইকুইপমেণ্টছ আমাক বহুত লাগিব আগত কাৰণে এতিয়া এইখন সিহঁতে চাই চিতি গ'লহি মানে সিহঁতে গম পাইছে টমি আহিছে বুলি ইয়াত আৰু সিহঁতে সেইটোও গম পাইছে যে টমিৰ লগত আৰু ছোৱালী এজনো আহি আছে ইয়াৰলৈ সিহঁতক মাৰিবৰ কাৰণে অইনক আমি এতিয়া টমিক বিচাৰিব লাগিব আমাৰ এতিয়া কিহৰ কাৰণে বেছি খাতৰা হৈ আছে সিহঁতৰ লগত এতিয়া কুকুৰ আছে আৰু কুকুৰে আমাক খুঙি লয় মানে খোজ পেলালেই সিহঁতে গম পায় আমি আগত যাম তাৰ আগত আমাৰ এই ৰুম এটা আছে কিবা আছে নেকি এবাৰ চাই যাম মানে আৰু ৰুমবোৰ চেক কৰি যাবলৈ ভাল লাগে মানে দুই তিনিটা গুলি পালেও আমাৰ বহুত ধেৰ মানে বাকী আইটেমছ আমাৰ চব ফুলে হৈ আছে খালি বন্দুকৰ গুলি দুটামান কম হৈ আছে এলকহল চেলকহল যিমান যি আছে না আমাৰ আমাৰ সেইবোৰ চব ফুল তাৰ কাৰণে ইমান প্ৰব্লেম নহয় আমাৰ গুলিৰ কাৰণে লাগে এইকেইটা মানে একদম ভয়ংকৰ হ'ব মানে এতিয়া মানে আল্টিমেট লাগে কিন্তু মানে দিগদাৰো আমি আগতে কুকুৰকেইটাক মাৰিবলৈ আমি পামেই অকণ পিছত আমি পাই আছোঁ সিহঁতক কাৰণ সিহঁতে আমাক খুঙি ল'লে গম পাই যায় এনিমিক মাৰোঁতে ইমান দিগদাৰ নহয় কিন্তু কুকুৰকেইটা মাৰোঁ বম দিগদাৰ কামুৰি পেলাই সিহঁতে মানে চাল তাল ছিঙি পেলাই মানে এতিয়া মই যাব লাগিব নহয় কোনোবা এটা ফালে ডাব্লিউ এফ সৰু পিষ্টল আমাৰ গুলি ফুৰিলেই হৈ আছে বাৰু তাৰ কাৰণে আমাৰ ইমান দিগদাৰ নাই দৰকাৰী নোটছ কিছুমান আমি যদি দৰকাৰ বেছি হয় তেতিয়া আমি দৰকাৰী নোটছবোৰ পঢ়িম আৰু যদি ইমান ইম্পৰ্টেণ্ট নাই আমি নোটছবোৰ ইমান নাচাওঁ আমি যোৱা ৰাস্তা এইফালে আছোঁ মানে এইটো মানে খালটো আমাৰ ভাঙা আছিল না এইটো কাৰণে আমি এইফালে আহিলোঁ মানে কেতিয়াবা বাথৰুমৰ ভিতৰত আমি বস্তু পাওঁ কেলে কিন্তু এতিয়াহে নাপালোঁ আঁতৰি এটা আমি বনাই থৈছোঁ বাৰু দৰকাৰ হ'ব এডালো আমি এখন লগ আমি যাব নোৱাৰিম এখন কিবা থাকিল নেকি বাৰু এইফালে আমাৰ যাব পৰা ৰাস্তা আছে নেকি নাই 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 বোলে আমি উঠোঁগৈ আৰু মুখামুখি হওঁগৈ আৰু কুকুৰ আৰু সিহঁতৰ বাকী যিমানবোৰ আছে পাইছোঁহি ঐ পাই গ'লোঁহি আমি কুকুৰকেইটাৰ লগতে আমি সিহঁতৰ লগৰবিলাককো মাৰিব লাগিব এতিয়া এইখিনিতে জেগাত একদম আমাৰ একদম ভয়ংকৰ চিন হ'ব জম্বিছ নহয় এইকেইটা কুকুৰ এয়া ই শুঙা পালে শুঙিলে মানে গম পালে খোজ দিবই নোৱাৰিবি গম পাই যায় আমি ইয়াত বম এটা লগাই থৈ গৈছোঁ যাতে কুকুৰটো আহক আহি পেলাই সি গম পাই পেলাই যাতে মৰে মৰবি মৰবি দৰ্জাও খুলিছে বে এডালে মৰিল কোনোবা এটাতো মৰিছে কুকুৰডালহে নাই মৰাবি কুকুৰডালহে নমৰিল গেলা কুকুৰটো মাৰিবৰ কাৰণে মই বোমটো দিলোঁ আহিছেনে কেলা
আহিব, ইহঁতে আমাৰ খোজটো শুঙি পেলাই আহে। এইটো খোজটো শুঙিছে, আহক ভুল সিফালে আৰু আছে কেইটা, এটা দুটা নহয়। এইটো দেখিব একেলা, অৰ কেলা কুকুৰ মৰ। কুকুৰ কেলা মানে মানুহেই ধৰিবই নোৱাৰি কেলা, ৰ মানুহ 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 সূতাটোৱে কেলা আহি পেলাই আপে হেলথে লৈ লো কৰি পেলাই। এটা দুটা কুকুৰ নহয় বে, তিনিডাল কুকুৰ আছে বে এইকণ জেগাত। কুকুৰ তিনিটাই মৰিল নেকি? কুকুৰকেইটাক কেনে মাৰাটো দিগদাৰ তোন। আৰু আছেনে নাই বা? এইটো এটা আৰু গাড়ী নে মানুহ কেলা ধৰিবই পৰা নাইচোন। নাই নাই, এইটো ট্ৰেফিক ছিগনেল হেবি। আৰু কেইটামান আছে মাত শুনিছোঁ না, এইফালে আছে গম পাইছোঁ। এইটো চাইডে নাই বাৰু আমাৰ, এইটো চাইডে আছে আমাৰ। ইয়াছ সিহঁতৰ মানে ডিফিকাল্টি লেভেল হাৰ্ড খেলিছোঁ না, এইটো কাৰণে মানে চাই চিতি মাৰিব লাগিব। এটা গুলি লগালেই গাত লাগিলে মানে হেল্থ বহুত ল' হৈ যায় মানে। আমাৰ বন্দুকেইটা আছে, পেলাই দি চাওঁ সিহঁতে আহেনে নাই কোন জেগাত। ক'ত আছে ধৰিবই পৰা নাই, ৰহ এইটো এটা। আবে মূৰত কেলা গুলিয়ে নালাগিল বে, তিনিটা গুলি লাগে বে তোক মাৰোতেই। গাড়ীখনৰ পিছফালে লুকাই আছে। আবে যাবি, হৈ গ'ল। আহ মাৰিলোঁ আমি, যিমানবোৰ আছে গোটেইকালক।